পৰিয়ালৰ লগত যোগাযোগ প্ৰায় আজি এমাহ যোগাযোগ তেনেকৈ ফোন কমেই কৰে বাৰু। সি এমাহৰ আগত আহিছিলে, আছিলে তেওঁ সেই গুৱাহাটীতে থাকোঁ বুলি, গুৱাহাটীতে থাকে বাৰু। মই পৰেশ বৰা ডাঙৰীয়ালৈ এটাই অনুৰোধ কৰিম যাতে ল'ৰা আমাৰ এটা আৰু আমি মাক বাপেক দুয়ো মানে বেমাৰীয়ে বুলি ক'ব লাগে। গতিকে পৰেশ বৰা ডাঙৰীয়াই যাতে ল'ৰাটোক ঘৰলৈ ঘূৰাই পঠিয়াই তেতিয়া মানে আমাৰ আৰু কোন নাইয়েই, সেইটোৱে মই মোৰ অনুৰোধ। আমি এতিয়াহে গম নাপাওঁ, এয়াই অনুৰোধ পৰেশ ছাৰ ডাঙৰীয়ালৈ। এটাই ল'ৰা, ভাল হৰিয়ে যাতে ল'ৰা পোৱালিটো ঘৰলৈ ঘূৰাই পঠায়। দেখিছে আৰু কোনো নাই ল'ৰাটো বাহিৰে ক'বলৈ, মোৰ এতিয়া আৰু ভাষা নাইকিয়া হৈ গৈছে, আৰু কোনো নাই। আমি মাক বাপেক দুয়োটাই, দেউতাকতো বহুত দিনৰ পৰা অসুখীয়া হৈ আছে, সি তেনেকৈ এনেই ফোন নকৰে, কেতিয়াবাহে ফোন কৰে, অনবৰত ফোন কৰি নাথাকে। সেই যেনিবা এমাহমানৰ পৰা এতিয়া নাই কৰা, মাজতে সেই খুৰীয়েকক থ'বলৈ আহিছিলে, গা ভাল নাছিলে, গুৱাহাটীত আছিলে, সেই তেতিয়াই আহি আকৌ সেই ৰাতি থাকিম কৈছিলে, নাথাকিলে, গ'লগৈ যেনিবা। এটাই ল'ৰা, যাতে পৰেশ বৰা ডাঙৰীয়াই যাতে ল'ৰাটো ভাল হৰিয়ে ঘৰলৈ পঠাই দিয়ে যেন, আৰু যেন ঘৰখনত আৰু কোনো নাই ল'ৰাটো বাহিৰে। পৰিয়ালৰ লগত যোগাযোগ প্ৰায় আজি এমাহ যোগাযোগ তেনেকৈ ফোন কমেই কৰে বাৰু। সি এমাহৰ আগত আহিছিলে, আছিলে তেওঁ সেই গুৱাহাটীতে থাকোঁ বুলি, গুৱাহাটীতে থাকে বাৰু। মই পৰেশ বৰা ডাঙৰীয়ালৈ এটাই অনুৰোধ কৰিম যাতে ল'ৰা আমাৰ এটা আৰু আমি মাক বাপেক দুয়ো মানে বেমাৰীয়ে বুলি ক'ব লাগে। গতিকে পৰেশ বৰা ডাঙৰীয়াই যাতে ল'ৰাটোক ঘৰলৈ ঘূৰাই পঠিয়াই তেতিয়া মানে আমাৰ আৰু কোন নাইয়েই, সেইটোৱে মই মোৰ অনুৰোধ। আমি এতিয়াহে গম নাপাওঁ, এয়াই অনুৰোধ পৰেশ ছাৰ ডাঙৰীয়ালৈ। এটাই ল'ৰা, ভাল হৰিয়ে যাতে ল'ৰা পোৱালিটো ঘৰলৈ ঘূৰাই পঠায়। দেখিছে আৰু কোনো নাই ল'ৰাটো বাহিৰে ক'বলৈ, মোৰ এতিয়া আৰু ভাষা নাইকিয়া হৈ গৈছে, আৰু কোনো নাই। আমি মাক বাপেক দুয়োটাই, দেউতাকতো বহুত দিনৰ পৰা অসুখীয়া হৈ আছে, সি তেনেকৈ এনেই ফোন নকৰে, কেতিয়াবাহে ফোন কৰে, অনবৰত ফোন কৰি নাথাকে। সেই যেনিবা এমাহমানৰ পৰা এতিয়া নাই কৰা, মাজতে সেই খুৰীয়েকক থ'বলৈ আহিছিলে, গা ভাল নাছিলে, গুৱাহাটীত আছিলে, সেই তেতিয়াই আহি আকৌ সেই ৰাতি থাকিম কৈছিলে, নাথাকিলে, গ'লগৈ যেনিবা। এটাই ল'ৰা, যাতে পৰেশ বৰা ডাঙৰীয়াই যাতে ল'ৰাটো ভাল হৰিয়ে ঘৰলৈ পঠাই দিয়ে যেন, আৰু যেন ঘৰখনত আৰু কোনো নাই ল'ৰাটো বাহিৰে।